এই মুহূর্তত আৰআৰ নিউজৰ সমূহ দৰ্শকক দিব লৈছো এটা ব্ৰেকিং নিউজ। মাজুলীত ব্ৰহ্মপুত্ৰৰ মাজত আবদ্ধ ফেৰী, কেইবা ঘণ্টা ধৰি আবদ্ধ আৰপিএল দিগৰু নামৰ ফেৰীখন। নিমাতীৰ পৰা কমলাবাৰী ঘাট অভিমুখী আছিল ফেৰীখন। ফেৰীখনত আছিল 101 যাত্ৰী আৰু 34খন মটৰচাইকেল। উদ্ধাৰৰ বাবে কমলাবাৰী ঘাটৰ পৰা ৰাওনা হৈছে SDRF দল। পুনৰ জনাইছো, মাজুলীত ব্ৰহ্মপুত্ৰৰ মাজত আবদ্ধ ফেৰী, কেইবা ঘণ্টা ধৰি আবদ্ধ আৰপিএল দিগৰু নামৰ ফেৰীখন। নিমাতীৰ পৰা কমলাবাৰী ঘাট অভিমুখী আছিল ফেৰীখন। ফেৰীখনত আছিল 101 যাত্ৰী, 34খন মটৰচাইকেল। ফেৰীখন উদ্ধাৰৰ বাবে কমলাবাৰী ঘাটৰ পৰা ৰাওনা SDRFৰ দল। নিউজ ডেস্ক ৰিপৰ্ট, আৰআৰ নিউজ।